রোদালি পশ্চিমলে পাতুলি অবেলির রোদালি পশ্চিম কিয় করা মা রোদালির ঘরের কোনোবা আহিলে তুমি কিয় অপমান করা কি ক্ষতি করেছে তেওঁলোকে তোমার হব মূর ঘর মূর আইন ইয়াত এনেকুয়া মানুষের স্থান নাই নিজের মা দেউতার ঘরখনের অবস্থাটা এবার মনত পেলুয়াসুন তোমার ঘরখনের অবস্থাটো রোদালিহতর ঘরখনের বর্তমানের অবস্থাত কই বহুত বেয়া আছে তোর অহংকার হইছে প্রণব একেলগে বহুত পাই তোর মতিভ ভ্রম হয়েছে মতিভ ভ্রম মূর হওয়া নাই তোমালোক তোমালকর জ্বলন হয়েছে জ্বলন হয়েছে তোমালকর নিজেতো তুমি একো করবই নারা অথনিরে পড়া তুই বহুত কলি আর আমি বহুত শুনিল মনত রাখিবি মূর এই শিরর সেন্দুর খিনির বিনিময়ত তোর এই উন্নতি মূর এই জীবনের মূল্যর বাবদ তোর এই উন্নতি তো আজি কহিয়ে দিলি যে এখন মোর নিজের ঘর নহয় ঠিক আছে মই আর ইয়ালে কেতিয়াও নাহো কেতিয়াও ভরি নিদিও কিন্তু মই তোক কথা দিলো দাদা মোর পুরনি নিজের ঘরখন মই অর্ণব সলিহার হাতৰ পৰা আকৌ নিজৰ কৰি লম দেউতা তোমালোক কিবা কষ্ট পালে মোক জনাবা মই জানো যিখিনি পাইছা সেয়াই যথেষ্ট কিন্তু কি করিম ময়ো তোমালোকক এতিয়া লগত রাখিব পৰা নাই নোৱাৰো তুমি চিন্তা নকৰিবা যেতিয়াই সম্ভৱ হয় মই তোমালোকক মোৰ লগত লৈ যাম মাজনী প্রতাপে যে এইবর কি করে থাকে নহয় কি কারণ সিহতক আনি ঘর সুমাব লাগে কসুন কোনোবাই রাস্তাত না খায় মরে খায় মরে তাত আমার কি আহে যায় সেই কারণে তো জিয়াকে আজি মাক বাপেকক ঘরে লৈ গেছে পুতেকে মাক বাপেকক অপমান করে ঘরের পর খেদি দিছে যে সেই কারণে তালে গেছে আকো কাজিয়া ভাঙিবলে কি যে হয়ে গেল নয় ঘরের পরিবেশটু কিবা শান্তি নলগা হয়েছে ঘর থাকিবলে চারিফালে খেলি মেলি সেই কারণে তো অর্ণবে কিবা বেলেগ চিন্তা করেছে যাতে সিহতর সম্পর্কটো লাহে লাহে বেয়ার ফালে ঢাল খায়
চাই থাক তই। মইতো তাকেই বিচাৰোঁ, কাৰণ তাই মোক পদে পদে কৰা অপমানবোৰ কেতিয়াও পাহৰিব নোৱাৰোঁ। এই প্ৰতাপ ক'ত আছে? তলতে বহি আছিলে, এতিয়া অফিচলৈ ৰেডি হৈছে চাগে। হয় নেকি? ঠিক আছে বাৰু, চাই আছোঁ মই, ৰহ। প্ৰতাপকো চাই আছোঁ মই। ৰদালি, মা দেউতাকনো কিয় ঘৰত থৈ আহিব লাগে? ইয়াতে থাকিবলৈ দিব লাগিছিল। এনেওতো চল বুজি আহি সকলোৱে আমাৰ ঘৰতেই বাঁহ লৈছেহি। মোৰ মা দেউতা আপোনালোকৰ পুতৰ পাত্ৰ হ'ব বিচৰা নাই মা। ঘৰত কিবা এটা ভুল বুজাবুজি হৈছিল, সেইকাৰণে মনৰ বেজাৰতে ওলাই আহিছিল, কথা সিমানে। কিন্তু গৈ থৈতো শেষত আমাৰ প্ৰতাপৰ কান্ধতেই উঠিল। প্ৰতাপে শেষত তেওঁলোকক উদ্ধাৰ কৰিব লগা হ'ল। পৰিল বাবে দেউতাই উদ্ধাৰ কৰিব লগা হ'ল মা। আৰু মই নাভাবোঁ ইয়াৰ বাবে আপোনাৰ চকু পুৰিবলগীয়া কিবা কথা আছে। এইবোৰ অলাগতিয়াল কামত সময় নষ্ট কৰাটো মই নিবিচাৰোঁ। নিবিচাৰোঁ যে প্ৰতাপৰ সৰলতাৰ সুযোগ লৈ তেওঁলোকে এইখন ঘৰত বাস কৰাটো। কেতিয়াও কেতিয়াও কোনো কাৰণতে মই মাহঁতক আৰু এইখন ঘৰলৈ লৈ নাহোঁ। আপুনি চিন্তা কৰিব নালাগে। আনিলেও কি কৰিব লাগে সেয়া মই ভালকেই জানো। হয়, তাৰ উদাহৰণ মই পাই থৈছোঁ। বাইদেউ, আপুনি মিছাতে বহুত কথা শুনাইছে ৰদালিক। এনেকৈ অপমান কৰাটো কিন্তু বৰ ভাল কথা নহয়। আপুনি অন্ততঃ জানিব লাগে যে আপোনাৰ ব্যৱহাৰেই আপোনাৰ পৰিচয়। উমেশ, তই ইয়ালৈ মাত দিবলৈ কিয় আহিলি? যাহ, আঁতৰ। সঁচা কথা কৈছোঁ যে, সেইকাৰণে মই বেয়া। তোমাৰ বাবে এতিয়া ঘৰৰ কাম কৰা মানুহ এটাইও মোৰ ওপৰত মাত মাতিব পৰা হ'ল। এতিয়া যি দেখিছোঁ, নিজৰ নিজৰ স্থানবোৰ মইহে মনত পেলাই দিব লাগিব। আমাৰনো আৰু আছে কি? এতিয়া আমি য'ত আছোঁ সেয়াওতো ল'ৰাৰে সম্পত্তি। তথাপিও এইবোৰ দেখাৰ আগতে ভগৱানে আমাক মাৰি নিনিলে কিয়? শুনচোন, এই ৰদালিয়ে দেউতাকহঁতক লগতে লৈ গৈছিল নেকি? অঁ, লৈ গৈছে। কালি আপুনি অফিচৰ পৰা উভতোতে পলম নোহোৱা হ'লে বিপদেই হ'লহেঁতেন। হয় নেকি? সন্তানবোৰ যে কিয় এনেকুৱা হয়? কি কৰিছা অৰ্ণৱ? নাই, এনেই ঘৰতে আছো। অঁ, বৰ্তমান তুমিতো গুৱাহাটীতে আছা? অঁ। এপাক আমাৰ ঘৰলৈ আহিবা। চিয়'ৰ, যাম বাৰু। বাকী অৰ্ণৱ ক'ত আছে? আপোনালোকে এইবোৰ কিয় কৰিছিল কওকচোন বৰ্মা। কথাবোৰ শুনি আমি ৰ'ব নোৱাৰি গুচি আহিলোঁ। কি কৰিম কচোন কল্পনা, আমাৰনো আৰু আছে কি? এতিয়া আমি য'ত আছোঁ সেয়াওতো ল'ৰাৰে সম্পত্তি। তথাপিও এইবোৰ দেখাৰ আগতে ভগৱানে আমাক মাৰি নিনিলে কিয়? তেনেকৈ নক'ব বৰ্মা। এনেকৈ আৰু যিমান দুখ পালেও ঘৰৰ পৰা কেতিয়াও ওলাই নাযাব। প্ৰণৱদাই যিমান খেলি মেলি কৰিলেও, প্ৰণৱদাটো আপোনাৰেই ল'ৰা। মোৰ ল'ৰা? লাজ লাগে মানুহৰ আগত এইবোৰ কথা ক'বলৈ। টকাৰ কাৰণে সি কি কাম কৰিলে এবাৰ ভাবচোন। কপাল ভাল, ৰদালিয়ে ল'ৰাটো ভাল পালে। সেইটো বাৰু হয়, বৰ ভাল ল'ৰা বৰ্মা। এতিয়া আমি সেই মাটিখিনি কেনেকৈ ঘূৰাই পাম, কি কৰিম? মই একো ভাবি পোৱা নাই বৰ্মা। আপুনি এবাৰ ৰদালিৰ লগত কথা পাতিবচোন। পাতিছোঁ, তাই কিবা এটা ব্যৱস্থা কৰিম বুলি কৈছে। তেনেহ'লে আপোনালোকে চিন্তাই নকৰিব বৰ্মা, ৰদালিয়ে নিশ্চয় উপায় এটা উলিয়াব। দাদা, আজি অসমীয়া পেপাৰখন লৈ আনচোন।
ৰব নিছো। লো অ দে দে অবচোন তই শুনচোন, এই ৰদালিয়ে দেউতাকহঁতক লগতে লৈ গৈছিল নেকি? অঁ লৈ গৈছে। কালি আপুনি অফিচৰ পৰা উভতোতে পলম নোহোৱা হ'লে বিপদেই হ'লহেঁতেন। হয় নেকি? সন্তানবোৰ যে কিয় এনেকুৱা হয়! সৰুৰ পৰা কষ্ট কৰি ডাঙৰ দীঘল কৰা ল'ৰা ছোৱালীয়ে শেষত মাক বাপেকক চিনি নোপোৱা হয়। তাকেইতো দাদা। দাদা, এই প্ৰণৱ ল'ৰাটো বৰ ঠিক নহয় নেকি বাৰু? কথা বতৰাততো ইমান সুবিধাবাদী যেন নালাগে। কিয় বা মাক দেউতাকক ইমান অপমান কৰিলে? এৰাও দাদা, মানুহালক দেখি বেয়াই লাগিছিলে। তাকেও, কেনেকৈ যে চকু পানী টুকিছিল! ৰদালিয়ে গৈ চাগে ককায়েকক এজাৰণ দিছে। এইবোৰ দেখি শুনিনো ৰদালিয়ে ক'ত মুখখন বন্ধ কৰি থ'ব। দিয়ক দে, তাক গাত লগাকৈ দুআষাৰমান ক'লেহে যদি সি ঠিক হয় দিয়ক দাদা। খঙৰ ভমকত কিবা ক'লেও নিজে অনুশোচনাত ভোগাটো ভাল, তেতিয়াহে ভৱিষ্যতে তেনেকুৱা ভুল নকৰে। ঠিক কৈছো। নিশা, কোৱা কি কৰিছা? অৰ্ণৱ নাই, এনেই ঘৰতে আছো। বৰ্তমান তুমিতো গুৱাহাটীতে আছা? এপাক আমাৰ ঘৰলৈ আহিবা। শ্যৰ, যাম বাৰু। বাকী অৰ্ণৱ ক'ত আছে? এই বঢ়িয়া, ঠিকে আছে সি। তাৰতো আজিকালি বহুত ভাল, হুইলচেয়াৰত নুঠে নহয় আজিকালি, খোজকাঢ়িব পৰা হ'ল। কি খোজকাঢ়ে? হোৱাট এ ছাৰপ্ৰাইজ! সেইবাবেইতো মাতিছোঁ। তোমাৰতো আগৰ পৰা অৰুণাভৰ প্ৰতি চপকৰ্ণা এটা আছেই। না না, জানো কথাটো। এতিয়ানো এইবিলাক কৈত আৰু, অৰ্ণৱেতো এতিয়া বিয়া কৰালে। বিয়া বাৰু এইবোৰ সৰু বস্তু, এইবোৰ উফৰাই পেলাবলৈ বেছি সময় নালাগে। বাইদেউ, তুমি আমাৰ ঘৰত আহিবা, ভালকৈ কথা পাতিম। তোমাৰ কাৰণে ডাঙৰ অফাৰ এটাও আছে। শ্যৰ শ্যৰ, যাম বাৰু। অ'কে, গুড বাই। বাই বাই। দাদা, কোন, কাক মাতিছো আমাৰ ঘৰলৈ? ধুমুহা। মানে? কেইদিনমান আগত মুম্বাইত যে দুটা চাইল্ড মাৰ্ডাৰ হৈছিলে, আৰু ঠিক 4-5 বছৰমান আগৰ কথা, আমাৰ নগাঁৱত যে তীব্ৰবেগী গাড়ী এখনে ফুটপাথত দুজন মানুহ মহতিয়াই নিছিল, এই দুয়োটা কেছেই উপযুক্ত তথ্য নোহোৱা কাৰণে ফাইলতে আবদ্ধ হৈ আছে। আৰু সেইজনী মানুহে আমাৰ ঘৰৰ আলহী হ'ব। কিন্তু কোন? নিশা হাজৰিকা, সেই ছোৱালীজনী অৰুণাভৰ ক্লাছমেট। আগতে অৰুণাভৰ প্ৰতি তাইৰ চপকৰ্ণাৰ আছে। তই আজিকালি বৰ বেছিয়ে কথা ক'বলৈ লৈছ দেখোন। কি হ'ল বাইদেউ? এই ৰদালিক কিবা এটা ক'লে দেখোন তয়েই জাঙৰ খাই উঠ। উচিত কথাটো মাত মাতিবই লাগিব বাইদেউ। ৰদালি ককায়েকে কিবা এটা খেলি মেলি কৰিছে, তাৰ বাবে ৰদালিক গালি পাৰি থাকি যোন কিবা লাভ আছে? ৱাহ, কোন ভাল কোন বেয়া এতিয়া তোপা শিকিম মই। জীৱনে কি দিয়ে, জীৱনে কি লৈ যায়, মোৰ অভাৱৰ বাটত সুখে আহি ৰিঙিয়াই। কিন্তু কোন? নিশা হাজৰিকা, কিন্তু তাই আমাৰ ঘৰলৈ আহিব কিয়? সেই ছোৱালীজনী অৰুণাভৰ ক্লাছমেট। আগতে অৰুণাভৰ প্ৰতি তাইৰ চপকৰ্ণাৰ আছে। মই এটা ডাঙৰ প্লেন কৰিছোঁ। কি প্লেন? যদি এই প্লেনটোত মই ছাকচেছ হওঁ, তেতিয়া ৰদালিয়ে ৰোধ নিদিয়ে। তাইক ক'ব লাগিব, প্লিজ ৰদালি, অকণমান হাঁহি দিয়া না, কাৰণ নহ'লে ওৰেতো জীৱনটো তাই চকু পানীয়ে টুকি থাকিব লাগিব। উমেশ,
তই আজিকালি বৰ বেছিয়ে কথা ক'বলৈ লৈছ দেখোন। কি হ'ল বাইদেউ? এই ৰোদালিক কিবা এটা ক'লে দেখোন তয়ে জাঙুৰ খাই উঠ। উচিত কথাততো মাত মাতিবই লাগিব বাইদেউ। ৰোদালি ককাইকে কিবা এটা খেলি মেলি কৰিছে, তাৰ বাবে ৰোদালিক গালি পাৰি থাকিচোন কিবা লাভ আছে? ৱাহ, কোন ভাল কোন বেয়া এতিয়া তোপা শিকিম মই। তই দেখোন ঘৰৰ মূল মানুহে হৈ গলি। তেনেকুৱা কথা নহয় বাইদেউ, আপুনি দেখোন কথাবোৰ ক'ৰবালৈ লৈ যায়। শুনিম, তোৰ কথাই শুনিম, দে কাপোৰখন দে। আজি পা ঘৰৰ কাম কৰা মানুহ মই আৰু তই মালিক, কৰ অৰ্ডাৰ কৰ। বাইদেউ আপুনি এইবোৰ কি কৈছে, কিয় এনেকুৱাখন কৰিছে? নাই নাই, আমাৰ ভুল হৈছে, শুনিম, তোৰ কথাই শুনিম, কৰ অৰ্ডাৰ কৰ। বাইদেউ আপুনি এনেকুৱাখন কৰিলে মই মই এইখন ঘৰে বাদ দিম। ক'ত যাবি, তোৰ ঘৰ ক'ত আছে? নাই, যাম ক'ৰবালৈ। ঘৰ নোহোৱা অঘৰি, প্ৰতাপ নোহোৱা হ'লে তই সৰুতে মৰিলিহেঁতেন, সেইবাবে আমাক ভগৱান মানিবি, বুজিলি? তৰ্ক নকৰিবি। মানিম, ভগৱান মানিম, কিন্তু আপোনাক নহয়। দাদাক ভগৱান মানিম, যি কৰিছে তেওঁৱে মোৰ কাৰণে কৰিছে। অ' হয় নেকি? আঁতৰ আঁতৰ মোৰ চকুৰ আগৰ পৰা, তহঁতি চব লাগি মোৰ মূৰটো নষ্ট কৰি পেলাইছ। ভাল লাগিছে এনেকৈ গতা ঠেলা খাই এইখন ঘৰত মই ডাঙৰ হলো, মৰিমো চাগে এনেকৈ। মৰি নাথাক, কেলে নমৰ কিয়? জীৱনে কি দিয়ে, জীৱনে কি লৈ যায়, মোৰ অভাৱৰ বাটত সুখে আহি ৰিঙিয়ায়। দেউতা, কোনেও নাজানে এই সুখ কিনিবলৈ মোৰ জীৱন বিকা যায়, কেৱল বিকা যায়। ঘৰ মৰখী মন চেতাৰু তনু, ঘৰ মৰখী মন চেতাৰু তনু, ৰৈ আছে পদূলি তাৰে চেনে। Say it.